ভুম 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 গৈ থাকোঁতে পালোগৈ যোৰহাটৰ দিগম্বৰ চুক। যিহেতু আজি 7 নৱেম্বৰ ছট পূজা, দিগম্বৰ চুক ছট পূজা সমিতিও আজি ছট পূজা উদযাপন কৰিছে। গতিকে এই পূজাতে সকলোৱে হৈ মই আশীষ ল'লোঁ, লগতে এটা সৰু ভিডিঅ' আপোনালোকলৈ প্ৰস্তুত কৰি দিলোঁ। ভিডিঅ'সমূহ চাই আমাৰ পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব, লগতে এটা ছাবস্ক্ৰাইবো কৰি দিব। ধন্যবাদ।